Hello everyone and welcome back to another video. Apnalok sokoloke anit notun video le swagatam janaiso. Aji ratipoe video banaiso. Etia somoy hoise 6ta 12 ratipoe video banaiso. Kyono video banaiso apnaloke hoyto thumbnail kon dekhi gom paise. Aji International Yoga Day 21st June. So International Yoga Day upolokhe moi aru Mrinmoi olasse mo dekhai asu baro. Gotike ami duita goi asu aje gale aji Yoga Day boli. So video to khekolo ka sai thakibo aru video to jodi bhal pae tena like comment share and subscribe korbole na paribo bolok tente video tule agbahi jao. E ami paluhi Northeast Yoga Meditation Center ayojon korise International Day of Yoga Hatigor Indoor Stadium hoy ase. Yeah, hello. Hatot ase mat yoga kori maru. Mrinmoi parking kori se. Pura silent hoy ase. Olop deri hol amar ahi pua. Bisanote olop somoy lagile. Otike bolok. Few moments later. A few minutes later. Thank you.
Hello, sir and ma'am. Aji International Yoga Day upor apnaloke ki kobo? Hello, namaskar. Ami North East Yoga and Meditation Center por aji 2015 er proti bosore yoga day kori ahisu. Hoy. Aro stadiumot bibhinno stadiumot parkot nike kori ahisu. To yoga to eta anubhob bostu amar bhal lage. Aji yoga day to ami India er bostu kintu worldwide globally yes. Aji mana ase yoga day sobe bhali ase. So eta health awareness logote social social cause. Yate dun involve hoy yatar aro labo mari. Hoy. বহুত ভাল লাগে ইয়াতে মানুহৰ কাৰণে কাম কৰা যায় আৰু সবতকৈ ইয়াৰ যিটো মেণ্টেল ষ্টেছ মেণ্টেল যিটো নিজকে ষ্টেছৰ পৰা আজিকালি ৰিলিফ কৰিব পাৰি মেণ্টেলি সবতকৈ আমি নিজকে ষ্ট্ৰং কৰি ৰাখিব পাৰোঁ এইটো বস্তু সবতকৈ ভাল লাগে আৰু যোগাযোগৰ ক্ষেত্ৰত খালি কি সবকে এটা অনুৰোধ আপোনালোকে মানে যোগা যেতিয়া কৰিব এজন বিগিনাৰ্ছে এটলিষ্ট শিক্ষক এজন অভিজ্ঞ শিক্ষকৰ আণ্ডাৰত শিকিব কাৰণ একেটা যোগায়ে সবৰ কাৰণে বহুত বেলেগ বেলেগ কাৰোবাৰ কাৰণে নিশ্চিত হ'ব পাৰে এই বস্তুটো ইম্পৰ্টেণ্ট হয় মানে সবতকৈ ইম্পৰ্টেণ্ট এটা ইউগাৰ মাল্টিপুল বেনিফিট আছে কিন্তু সেই আসনটো কাৰোবাৰ কাৰণে নিষেধো আছে সেই নিষেধটো সবতকৈ বেছি ইম্পৰ্টেণ্ট সেইকাৰণে চাব লাগে ইয়োগা আমাক শাৰীৰিক মানসিক আধ্যাত্মিকভাৱে ধুনীয়াকৈ এটা ষ্টেবল লাইফ কটাব পাৰে আমি যদি মেডিটেশ্যন কৰিব নালাগে তেনেহ'লে ইয়োগাটো আমাৰ লাইফত গ্ৰহণ কৰাটো জৰুৰী সন্তানৰ এটলিষ্ট আধা ঘণ্টা সদায় ডেইলি লাইফত এড কৰিব লাগে আৰু ইয়োগাটো যদি আমি ৰাখোঁ আমি নিজকে নিৰ্ভৰ কৰিব পাৰোঁ আমাৰ ইয়োগা মেম পল্লৱী শইকীয়া তেওঁ আমাৰ নৰ্থ ইষ্ট ইয়োগা মেডিটেশ্যনৰ চিফ ইয়োগা টিচাৰ হয় তেওঁ টু টাইমছ নেশ্যনেল গ'ল্ড মেডেলিষ্ট হয় টু টাইমছ নেশ্যনেল ইয়োগাৰ আপোনাৰ এৱাৰ্ড উইনাৰ বৰ্তমান ইণ্টাৰনেশ্যনেল ইয়োগা স্পৰ্টছ ৰেফাৰী হয় আৰু কৈ শেষ কৰিব নোৱাৰে ইয়াৰ চেগমেণ্টছ ফাইভ টাইমছ অল অসম চেম্পিয়ন অফ দ্য চেম্পিয়ন ট্ৰফি হোল্ডাৰ আৰু চবকে গোটেই অসম বাকী ৰাজ্যতে চবকে যোগা ডে শুভেচ্ছা জনালোঁ হয় থেংক ইউ চ' মাছ প্ৰথমে মই ইণ্টাৰনেশ্যনেল যোগা ডে সকলোলৈ অসম নহয় ভাৰত নহয় গোটেই পৃথিৱীৰ সকলো সদস্যলৈ পৃথিৱীত আছে যেতিয়া সদস্য সদস্যলৈ মই আন্তৰিক শুভেচ্ছা জনাইছোঁ মই নিজকে নিজেও জনাইছোঁ বাৰু বিৰাটেই ভাল হয় যোগাটো তো অকল ইণ্টাৰনেশ্যনেল যোগা ডে বুলি নহয় আমি প্ৰতিদিনে নিজক সুস্থ কৰি ৰাখিবলৈ নিৰোগী কৰি ৰাখিবলৈ আমি যোগা কৰিব লাগে নিশ্চয় সময় দিব লাগে আছে দেই আমাৰ চেণ্টাৰলৈ আহে বহুতৰে আছে কিন্তু নৰ্মেল যিখিনি এলিজিবল মানুহ হয় তেওঁলোকে এক ঘণ্টা কৰিবলৈ আমনি পায় বহুত কাম থাকে আৰু বহুত হেডেক হয় সেইকাৰণে কিন্তু আমি সেই হেডেকৰ পৰা আঁতৰি থাকিবলৈ এংজাইটি ইনচমিনিয়াৰ পৰা আমি আঁতৰি থাকিবলৈ আমি সকলোৱে যোগা কৰোঁ সকলোকে অনুৰোধ জনাওঁ যে সকলোৱে যোগা কৰক হয় অন্ততঃ আধা ঘণ্টা বহুত বেছি নহয় আজি আমি যেনেকৈ চেচনটো কৰিছোঁ ষ্টেণ্ডিং যোগা চিটিং যোগা তেনেকৈ আধা ঘণ্টা আমি বডিটো ষ্ট্ৰেছ কৰোঁ হয়নে তাৰপিছতে আমি নিৰোগী হৈ থাকোঁ আমি ৰাতিপুৱা কৰিছোঁ গোটেই দিনটোলে ধন্যবাদ থ্যাংক ইউ সো মাচ স্যার ইমান ধুনিয়াকে কলে ম্যাম বহুতো য়োগা টিচাৰ আছে মই ইয়াৰ জৰিয়তে মই চৰকাৰৰ কথাৰ কথা ক'বলৈ বিচাৰিছোঁ বহুত য়োগা টিচাৰ আছে বহুত জানা টিচাৰ আছে আমি তাৰ চাগে বহুত মানে নগণ্য হওঁ তো তেওঁলোকে উলিয়াই লওক আপোনালোকে উলিয়াই আনি তেওঁলোকক সংস্থাপন দিয়ক কাৰণ তেওঁলোকে বহুত জানিও আজি ঘৰৰ ভিতৰতে সোমাই আছে কাৰণ গাঁৱত আছে ন গাঁৱত থাকিলে যে মানে তেওঁলোকে নাজানে নহয় তেওঁলোকে বহুত জানা হয় গতিকে সকলো যিখিনি আমি মানে আছোঁ মই বুলিও কওঁ যে মই অলপ অলপ জানো তো যিখিনি আমাৰ আছে বহুত জানা সকলোকে উলিয়াই দি আমাৰ চৰকাৰে যাতে সংস্থাপন দিয়ে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আৰু যিসকলে স্পৰ্টছ লাইনত গৈ আছে আজি এইটো আজি সেইটো বুলি নহয় সকলো ষ্টুডেণ্টক যাতে সুবিধা দিয়ে চৰকাৰৰ তৰফৰ পৰা যে আমাৰ সকলো ষ্টুডেণ্টে সকলো ঠাইতে গৈ খেলিব পাৰে ষ্টেট নেশ্যনেল ইণ্টাৰনেশ্যনেল বুলি নহয় এছিয়ান গেমছো যাতে আমাৰ ষ্টুডেণ্টে খেলিব পাৰে সকলোকে সুবিধা দিয়ক যাতে আজি এজনে এজন মোৰ ষ্টুডেণ্ট নহয় এজন মোৰ এনেকৈ কৰি কোনেও ভেদভাৱ নকৰে সকলোকে একেলগে গীতাৰ মিলি নিয়ে আমি যাতে আগবঢ়াই নিওঁ আমাৰ সৰু সৰু ষ্টুডেণ্টবিলাকক
খুব এটা ভাল খবৰ হয় আৰু নেক্সটলি ৰিসেন্টলি খেলো ইণ্ডিয়া হৈ গ'ল হয় আমাৰ অসমৰ ৰাই খেলিব পাৰিছে খেলো ইণ্ডিয়া টিম ইনক্লুড হৈছে হয় তো ইউগা ফিউচাৰ আছে হয় আৰু ইউগা ইজ দা অনলি এক্সাৰসাইজ যিটো আমাক ৰাজহাড়া ফ্লেক্সিবল কৰি ৰাখে হয় আৰু যদি আমাৰ ৰাজহাড়া ফ্লেক্সিবল হৈ থাকে তেনেহ'লে আমি দীৰ্ঘায়ু হ'ব পাৰোঁ হয় দীৰ্ঘ যৌৱন ৰখাব পাৰোঁ নিজকে বয়সটো লুকাব পাৰি সেইটো এটা নেক্সটলি ইউগাৰ মানে বেনিফিটটো আনলিমিটেড আনলিমিটেড আছে কিন্তু সেইটো এটা নেক্সট মেণ্টেলি আমাক বহুত ষ্টেবল কৰে বহুত ষ্ট্ৰং কৰে যিটো আমি অন্য ফিল্ডত দেখা নাপাওঁ ইউগা এটা এনেকুৱা আছে মেণ্টেলি নিজক চিনি পাবলৈ শিকায় চবতকৈ এনেকুৱা মানে মেজৰ বেনিফিট পাইছোঁ হয় আৰু চ' সেইকাৰণে আহক সকলোৱে মিলি আমি ঠিক আছে ছাৰ মেম হয় কওক আমাৰ চেণ্টাৰৰ পৰা যিহেতু স্পৰ্টছ লাইনৰ আমি হয় আমাৰ চেণ্টাৰৰ পৰা ইয়াতে ইণ্টাৰনেশ্যনেল চেম্পিয়ন আছে অ' ৱাও চেনেকে কৰাই দিয়ক হয় নিশ্চয় সক্ষম হৈছে ঠিক আছে দিয়ক তেতিয়াহ'লে ধন্যবাদ লৈ হয় এয়া ব্ৰেকফাষ্টটো দিলে কলটো পিছে হজম হ'ল এইকেইটা আছে গতিকে দৰ্শকসকল চাওঁতে চাওঁতে আমাৰ ভিডিঅ'টো শেষ কৰিবৰ সময় আহি পৰিলে আজি ইণ্টাৰনেশ্যনেল য়োগা ডে আমাৰ ভিডিঅ'টোত সকলোখিনি অলপ অলপকৈ দেখুওৱা গ'ল লগতে আমি দুয়োটাই অলপ য়োগা কৰিলোঁ মৰ্ণিং টাইমটো ধুনীয়াকৈ পাৰ হ'ল ভাল লাগিলে মাইণ্ডটো ফ্ৰেছ লাগিলে সকলোৱে য়োগা কৰক আৰু সকলোলৈ ইণ্টাৰনেশ্যনেল য়োগা ডেৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ এতিয়া যাবলৈ ওলাইছোঁ আৰু যিহেতু অন্য কামো আছে যিহেতু আমাৰ গতিকে পুনৰ আন এটি নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব টিল দেন টেক কেয়াৰ এণ্ড বাই বাই